আমাৰ প্ৰতি বছৰে আমাৰ নিটত উত্তীৰ্ণ হৈ আছে। যোৱা বছৰো ডিষ্ট্ৰিক্ট টপাৰ হৈছিলে, এইবাৰো আমাৰ দুটা পাইছে, আৰু এটা আশা কৰি আছোঁ, এছ টি আছে তাৰ, গতিকে ফাইনেল কাৰ্ড অপত হয়তো সেইটো পাই যাব লাগে আমি আশা কৰিছোঁ। তো আমাৰ অনুষ্ঠানত ল'ৰা ছোৱালী প্ৰতি বছৰে মেডিকেল পোৱাটো আমাৰ কাৰণে বহুত গৌৰৱৰ বিষয়, কাৰণ হোষ্টেলত থকাকালীন আমাৰ ইয়াতে কোনো টিউশ্যন নোহোৱাকৈ আমি ইয়াতে তেওঁলোকক শিক্ষা প্ৰদান কৰোঁ। আৰু আমাৰ লগত আমাৰ ইব্ৰাহিম আলী ই আছে, ই নিটত 551 স্ক'ৰ কৰিছে, আৰু এজন ল'ৰা 577 স্ক'ৰ কৰিছে। তো এওঁৰ মুখতে তেওঁ ক'ব, তেওঁৰ আমি উৎফুল্লিত, আমি খুব এইম একাডেমি গৰ্বিত যে প্ৰত্যেক বছৰে আমি বঙাইগাঁৱত এনে এখন অনুষ্ঠানৰ পৰা আমি নিটৰ পৰীক্ষাৰ্থী উত্তীৰ্ণ কৰাব পাৰিছোঁ। মোৰ নাম ইব্ৰাহিম আলী, মই এইবাৰ 2023 নিটৰ প্ৰিপেয়াৰ কৰিছিলোঁ আৰু তাতে 541 পাইছোঁ। মানে পঢ়াটোৰ চিষ্টেমটো হ'ল, প্ৰথমত তোমাৰ মাইণ্ডচেটটো বনাব লাগিব। প্ৰথম ফাৰ্ষ্ট ইয়াৰৰ পৰা তোমাৰ মাইণ্ডচেটটোত থাকে যে মই মেডিকেল পঢ়িম, তাহলে তেওঁৰ পেটাৰ্ণ আছে, পেটাৰ্ণটো থাকিবই, গোটেইটো তাত পেটাৰ্ণ হিচাপে কৰিবলৈ মানে ইমান টাফ নহয় যে মেডিকেলটো মানুহ ভাবে যে বহুত টাফ, খালি পেটাৰ্ণটো ফ'ল' কৰিব লাগিব। এতিয়াতো আৰু ইজি হৈ আছে পেটাৰ্ণবিলাক, খালি NCERT মানে BCB NCERT ফ'ল' কৰিলে ডাইৰেক্ট NCERT পঢ়াই আহে। খালি ইমান কি কৰিব নালাগে, বেলেগ বেলেগ কিতাপ পঢ়িব নালাগে। মানে ল'ৰা ছোৱালীবিলাক এটা মিষ্টেক কৰি থাকে যে তেওঁলোকে বহুত ৰিচাৰ্চ কি কৰি থাকে, যিমান ৰিচাৰ্চ বেছি কৰিব সিমানে তাৰ ৰিজাল্টৰ মানে চান্সটো কমি আহে। বেলেগ বেলেগ কিতাপ ফ'ল' কৰে, এইটো তাৰ ওপৰতে একো নাহে। এতিয়া খালি মেইন ফ'কাছটো NCERT কৰিলে তেওঁলোকে হৈ যাব। মানে স্কুলত 11-12 ভালকৈ পঢ়িলে সম্ভৱ নে? মানে এইটো মানে মেক্সিমাম যে টপাৰ্ছ হয় 11-12 যদি ফ্ৰেছাৰে টপাৰ হয়, টপাৰে কেতিয়াও মানে টপ কৰিব নোৱাৰে। এম একাডেমি টিচাৰবিলাক যাতে আছে, কেয়াৰিং আছে, যেতিয়া মই আছিলোঁ তেতিয়া টিচাৰবিলাক বহুত কেয়াৰিং আছিল। মানে তোমাৰ কলেজতো আছিল, মানে হোষ্টেলতো মানে বহুত হেল্প কৰিছিল, হোষ্টেলতো আছিলে, টিচাৰ্ছ আছিলে হোষ্টেলতো, তেওঁ বহুত টিচাৰ আছিলে। তেতিয়া কোনো ডাউট থাকিলে ডাইৰেক্ট ৰুমত যাই কৰিব পাৰিছিলোঁ, সুধিব পাৰিছিলোঁ যে। ঠিক আছে।